Please subscribe to our channel Ohomia Blogs. নমস্কার বন্ধুসকল, মই মুস্তাফা আৰু আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল টেকনিকেল ছেভেন আছাম অসমীয়া ব্লগছ আৰু নিউ আপডেট এক তিনিওটা চেনেলত মই এইটো এইখন ভিডিঅ' দিম। মানে মোৰ মেইন উদ্দেশ্য আজি ভিডিঅ'টো যিটো COVID-19 আপোনাৰ কৰোণা ভাইৰাছ গোটেই বিশ্বৰ মহামাৰী হিচাপে খ্যাত হৈছে, যিটোৱে আমাৰ বিশ্বৰ যিটো গুগল মেপ মই যিটো ভাবি আছোঁ মেপেই নষ্ট কৰি পেলাব, মানে এনেকুৱা ধৰণৰ ভয়াৱহতা সৃষ্টি হৈছে। তো আমি ইয়াৰ পৰা সাৱধানতা থাকিব লাগে, ছেফ থাকিব লাগে আৰু অশিক্ষিত মানুহবোৰক আমি বুজাই দিব লাগে কেনেকৈ আমি ইয়াৰ পৰা বাচি চলিব পাৰোঁ, সাৱধানত চলিব পাৰোঁ। এনেতে মই এই ভিডিঅ'টোৰ উদ্দেশ্য এইটোৱেই যে ধৰি লওক আমাৰ চাকৰি বাকৰি কৰা বা বিজনেছ কৰা মানুহবিলাকে চলিব পাৰে, ধৰি লওক একমাহ দুইমাহ বন্ধ থাকিলেও সিহঁতৰ ইনকাম দি সিহঁতে চলিব পাৰে। কিন্তু আমাৰ ঘৰৰ ওচৰে পাঁজৰে কিছুমান দুখীয়া মানুহ আছে, সিহঁতে দিন হাজিৰা কৰে কিন্তু চলিব নোৱাৰে, কাৰণ তেওঁলোকে যিটো পৰ্যাপ্ত পৰিমাণৰ বস্তুখিনি ডেইলি ইউজ কৰা বা খোৱা খাদ্যখিনি সিহঁতে পোৱা নাই আৰু ডেইলি কাম বন কৰা নাই, সেইকাৰণে তেওঁলোকে খাব পৰা নাই, থাকিব পৰা নাই, বহুত কষ্টত আছে। যদি আমি প্ৰত্যেকজন দেশৰ সু নাগৰিকে আমাৰ ঘৰৰ ওচৰে পাঁজৰে পাঁচজন নহয় দুজনকৈ মানুহক দুখীয়া মানুহক সহায় কৰি যাওঁ, আমি বিবেচনা কৰি সহায় কৰি যাম যে এইজন দুখীয়া বুলি, তেন্তে মই ভাবোঁ, মই আমাৰ ইণ্ডিয়াতো ভাবোঁ, আমাৰ ভাৰতবৰ্ষখনতে কোনো মানুহ ভোকত নাথাকে, কষ্টত নাথাকে। তো বন্ধুসকল, আমি কাইলৈ এটা প্ৰয়াস কৰিম যিটোত আমি প্ৰায় 300 পিপল 300 ঘৰ মানুহক প্ৰায় 11টা আইটেম দিম, মানে ৰেচন যিটো কয় চাউল দালি পিঁয়াজ নহৰু তেল চাবোন এনেকুৱা প্ৰায় 11টা আইটেম দিম। তো আপোনালোকেও আমাৰ দৰেই কামখিনি কৰি যাওক আৰু দুখীয়া মানুহক সহায় কৰি যাওক। ধন্যবাদ। আৰু এই ভিডিঅ'টো লাইক কৰি দিব, কাৰণ কিছুমানে ধৰি লওক সামৰ্থ্য হিচাপে নোৱাৰে, কিন্তু আপোনাৰ ভিডিঅ'টো শ্বেয়াৰ কৰাৰ লগে লগে কি হ'ব, কিছুমান মানুহে ভিডিঅ'টো চাই অলপ এনকাৰেজ পাব, উৎসাহ পাব, তেতিয়া তেওঁলোকে সহায় কৰিব পাৰিব। তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্টত জনাব কেনেকৈ হৈছে। ধন্যবাদ, নমস্কাৰ।